There is a land at the heart of one in a lullaby. তোমার আকো কি হল ললিতকাই? ইংরেজি গানটো একো বুঝি নাপালো, কিন্তু এনেকুয়া লাগিল আয়ে গোয়া হে নিচুকনি গীত হে। বা বেশ ফুর্তি হয়ে আছে। ও ফুলমণি, তই কেতিয়া আহিলি? ৰাতিপুৱা আহি পালো বৰদেউতা। পিছে নিদু, আজিৰ কাহিনীটো কি? দেউতা, চোৱাচোন ললিতকাই কেনেকৈ সৰু ল'ৰাৰ দৰে ফেকুৰি ফেকুৰি কান্দিছে। বৰ চাহেব, মই আপোনাৰ কাৰণে চাহ কৰোঁগৈ। এইটো লোৱা। এইটো কি আনিলা দেউতা? তুমি নিজেই চোৱাচোন। বাহ, কি সুন্দৰ! সঁচাকৈ বৰ ভাল লাগিছে দেউতা। থেংক ইউ দেউতা। এয়া তুমি সফলতাৰে স্নাতক সাং কৰাৰ বাবে। সঁচাই বৰ ধুনীয়া লাগিছে নীৰু বাইদেউ। পিছে কি জানে বৰ চাহেব, বাইদেউৱে ইমান দামী দামী আ অলংকাৰবোৰ য'তে পাই ত'তে পেলাই থৈ দিয়ে। এয়া চাওকচোন, এইপাত আজি আকৌ মই চোতালত পালোঁ। তুমি আকৌ এইপাত দেউতাক দেখুৱাবলৈ কিয় থৈ দিছা? মোক দিয়া। মোৰ জীয়ৰীৰ বিয়াৰ উপযুক্ত বয়স হৈছে, মনটো চঞ্চল হবই। দেউতা! ললিত! বৰ চাহেব, কাইলৈ চিকাৰলৈ যাম, প্ৰয়োজনীয় সা সৰঞ্জামখিনি যুগুতাই থবি। হ'ব বৰ চাহেব। এই নিৰীহ জীৱ জন্তুবিলাকক এনেকৈ হত্যা কৰা আৰু চিকাৰ কৰা খেলটো মোৰ একেবাৰে ভাল নালাগে দেউতা। ইয়াত বেয়া পাবলগীয়া কিটো আছে? চিকাৰ কৰাৰ চখ আমাৰ দৰে উচ্চ বংশৰ এটা পৰম্পৰা। উচ্চ উচ্চ দেশত ভোক আৰু আকালে কিমান মানুহক জুৰুলা কৰিছে। কৃষক আৰু শ্ৰমিক শ্ৰেণীক ব্ৰিটিছৰ শাসনে শোষণ কৰিছে। এনেকুৱাত জানো আমি ব্ৰিটিছক অনুকৰণ কৰিব লাগে দেউতা। তুমিতো কলিকতাৰ পৰা ইংৰাজীত স্নাতক কৰি আহিছা, ইংৰাজীত গীত বাদ্য শিকিছা। মই কোনো ভাষা বা সংস্কৃতিৰ বিৰুদ্ধে নহয়, বিৰোধী মাথো মই ব্যভিচাৰৰ বাবেহে। বৰ চাহেব, বন্দুকটো ল'মনে? নাই, নালাগে, খালী হাতেৰে চিকাৰলৈ যাম। বল ফুলমণি, তোৰ পৰা তাঁত ববলৈকে শিকোগৈ, বল বল। কি হ'ল, তই ইয়াত এনেকৈ থিয় হৈ ৰলি যে, কাম নাই নেকি? ঠিক আছে বৰ চাহেব। Thank you.
ললিত কাই ললিত কাই মুক মাতিছিলে বাইদেউ ললিত কাই দেউতাই দিয়া নতুন খাৰুযোৰ দেখিছিলা নেকি বাৰু মই বহুত বিচাৰিলোঁ বিচাৰিয়ে পোৱা নাই চাওক বাইদেউ অসমৰ পৰিস্থিতি দিনক দিনে বেয়া হৈ আহিছে ঠক পৱনচকে চাৰিওফালে বিয়পি পৰিছে বেয়া নাপাব মোক ক্ষমা কৰি দিব বাইদেউ আপুনি ইমানকৈ গহনা পিন্ধি ঘৰৰ পৰা ওলাই যোৱাটো আপোনাৰ কাৰণে সুৰক্ষিত নহয় উহ মোৰতো যে ইমান গধুৰ গধুৰ লাগিছে গাটো কিবা ছাতি ফুটি ধৰিছে এই কলা লিকটীয়া যে বস্তুবিধ পাই তুমি গৈ অলপ লৈ আহাচোন তুমি যোৱা তুমি গৈ চোৱাগৈচোন যোৱা ললিত কাই শুনিছো কৃষক সংগ্ৰাম আৰু আন্দোলনকাৰীক মনে মনে লগ কৰা কিয় ফুলগুৰি আৰু পথাৰুঘাটৰ সেই 140 খেতিয়কৰ নিশৃংখ হত্যাই আপোনাৰ বুকু কঁপোৱা নাই বুকুৰ কঁপনি আন্দোলনতে সীমিত নে সেইটো আপোনাক জনোৱাটো মই উচিত বুলি নাভাবোঁ তোমাক যিহেতু মই বিয়া পাতিম তোমাৰ প্ৰত্যেকটো কথা জনাৰ মোৰ অধিকাৰ আছে যদিহে আপোনাৰ মই বিয়াৰ প্ৰস্তাৱটো মানি লওঁ বাহ আজি কিন্তু তোমাক একেবাৰে হাউদৰ দৰে লাগিছে মই হাউদৰ দৰে দেখিব নিবিচাৰোঁ হ'ব নিবিচাৰোঁ মনত আছে মোৰ ককাদেউতাৰ ওপৰত কৰা গাঁওবুঢ়াৰ অত্যাচাৰ 8 টকাৰ কৰ লগাইছিল তেওঁৰ ওপৰত গাঁওবুঢ়াই বানপানী আৰু ধুমুহাই জুৰুলা কৰাৰ সময়ত বহুত সহায় বিচাৰিছিল তেওঁ গাঁওবুঢ়া জমিদাৰ হাউদ সকলোৰে ওচৰত কিন্তু কি কৰিলে কি কৰিলে তেওঁক দিনে ৰাতিয়ে বলত গৰুৰ দৰে খটুৱাই তেওঁৰ জীৱন লৈ ল'লে আৰু দেউতাক কিয় হৈছিলে ইয়াণ্ডাবসন্ধি ইয়াণ্ডাবসন্ধি নোহোৱা হ'লেওতো দেশত ব্যভিচাৰ হ'লহেঁতেন আৰু সমাজখনতো ভাল আৰু বেয়াৰ মাজতে থাকে থাকে কিন্তু এই সমাজখন চলাই সেই ক্ষমতাশীল মানুহখিনিয়ে সেই বেয়া মানুহখিনিয়ে অলপ বেছি টানকৈ ক'লো নেকি মই ভাবিছোঁ দেউতাক আমাৰ সম্পৰ্কৰ কথা জনাওঁ বুলি কিন্তু তুমি যিটো পথলৈ গৈ আছা দেউতাই শুনি ভাল নাপাব তুমি কি বিচাৰা মই বিচাৰোঁ যে দেশ স্বাধীনতাৰ আন্দোলনত যোগ দিছাই যদি মহাত্মা গান্ধীৰ অহিংসাৰ পথেই বাছি লোৱা দেশ স্বাধীন কৰিবলৈ গৈ মই অহিংসাৰ পথ বাছি চাৰি হ'ব নোখোজোঁ এই লোভীয়া মানুহবিলাকৰ কাৰণে প্ৰাণ আহুতি দিব নালাগে ওলোটাকে ইহঁতৰ প্ৰাণ ল'বহে লাগে মনত ৰাখিবা মই কনকলতা বা মুকুন্দ কাকতি নহয় কিন্তু হিংসাওতো কোনো সমস্যাৰ সমাধান নহয় মই ঘৰলৈ ওলাইছোঁ নীল বাইদেউ এইযোৰ ৰাখাচোন ললিত কাই এয়া কি দিছে বাইদেউ বিশেষ একো নাই কাপোৰ এযোৰ আৰু দুপইচামান দিছোঁ কিন্তু কিয় দিব লাগে আগতেও আপুনি টকা আৰু কাপোৰ মোক দিছেই দেখোন তেনেকৈ ক'ব নাপায় নহয় ললিত কাই তুমি মাৰ মৃত্যুৰ পাছত সৰুৰে পৰা মোৰ যত্ন ল'লা আৰু আজি তোমাৰ ছোৱালীজনীৰ বিয়াত মই ইমান কোনো কৰিব নোৱাৰিম নে ৰাখা ললিত কাই Thank you.
মানুহে মাৰিলে নেকি কাক ঐ কালি যে তাতে মাৰিলে সিখন গাঁৱৰ নদীৰ পাৰ সিখন যে নিৰ্মল নিৰ্মল মৰম লগা লৰাটো ভাগি যায় খুড়া নির্মলর কি হল খুড়া নির্মলক কোনে মারিলে নেজানো কোপরা গুটাই সুকৰি আনিছিলে গহনা টকা পয়সা সংগঠনের কারণে তাক নিশ্চয় পয়সা লাগিছিল আর হেয়াই তাক কাল হল এতিয়া কোনে তাক হত্যা করলে বুঝি পোৱা নাই অনুমান কোনোবা জমিদার নহলে হাউদেই মারিছে তেজ রঙা জুই তোর করি যাত হি পালে কুতুমে তো দেউতা নির্মলক যেতিয়া তুমি মারিয়ে পেলালা মোকো মারি পেলুয়া ময়ো সমানে দুখী তোমার ভ্রম হয়েছে নেকি মই কাকো হত্যা করা নাই পড়া হলে তো মই তাকেই করিলো হেতেন তার ইমান সাহস সি মোর ছোৱালীক নিজাতি সেইকাৰণে এই রাইফলটো আজি আপোনাৰ দেৱালত নাই নহয় জানো ৰবা নিৰু তুমি হয়তো নাজানা যে মোর আন দুটা রাইফল ব্রিটিশে জব্দ করে থৈছে বাকিটো রাইফল কেবল বাহতে মানুহৰ বাবে এয়া কি হয় গল ফুলমণি সপোন কেনিনো গো সপোন কেনিনো গো তুমি হয়তো নাজানা যে মোর আন দুটা রাইফল ব্রিটিশে জব্দ করে থৈছে বাকিটো রাইফল কেবল বাহতীয় মানুহৰ বাবেহে মা করে দিয়ক বাইদেউ
মই নির্মল কাক মারিব খোজা নাছিল আপনাক নির্মল কাই যিদৰে ঠক প্ৰবঞ্চনা কৰি আছিল মই জানিও একো কব পৰা নাছিল আপোনাৰ গহনা চুৰ কৰিছিল আপুনি দিনে দিনে আফিমৰ প্ৰতি আসক্ত হৈ গৈছিল অকল নির্মলৰে দুখ নহয় দুখেই গোটেই সমাজ ব্যৱস্থাটোৰে নির্মল মাত্ৰ এটি উপমা আছিল I regard myself as a soldier, though a soldier of peace. Moi, je me considère comme un soldat, quand même, un soldat de la paix. I know the value of discipline and truth. Je sais très bien la valeur de la discipline et de la vérité. I must ask you. Houdor, Jiyori, Kason, Kumori, Utenu, Korili, Bhu. Rati te barire, Jumorati ti, Hopon keninu, Go. পূজনীয় দেউতা মই এই ঘৰখন চিৰদিনৰ বাবে এৰি থৈ ওলাইছোঁ এটা নতুন জীৱনৰ সন্ধানত স্বাধীনতা আন্দোলনত যোগ দি হয়তো জীৱনত এটা নতুন পথ বিচাৰি পাওঁ মোক ক্ষমা কৰি দিব দেউতা Hop on, Kenny.